সমগ্ৰ ৰাজ্যখনতে শেহতীয়া বানে আতংকময় পৰিৱেশৰ সৃষ্টি কৰাৰ সমান্তৰালভাৱে মৰিগাঁও জিলাতো দেখা গৈছে সেই একেই পৰিৱেশ। উল্লেখ্য যে জিলাখনৰ ভুৰাগাঁও ৰাজহ চক্ৰৰ অন্তৰ্গত দীঘলীয়া আতিগাঁৱত থকা 4 কিলোমিটাৰ দৈৰ্ঘ্যৰ উন্মুক্ত হৈ থকা মথাউৰিটোৰে পানী বাগৰি 20খনতকৈও অধিক গাঁও প্লাবিত কৰি তুলিছে। আক্রান্ত লোকসকলে পশুধন সহ নিরাপদ স্থানত আশ্রয় লৈছে যদিও খাদ্য সংকটত ভুগিছে এই সকল লোক। অতি পরিতাপৰ কথা যে এই বানাক্রান্ত সকলক সরকারিভাবে এতিয়ালৈকে কোনো ধরনের সহায় করা নাই বলে অভিযোগ উঠিছে। এই ক্ষেত্রত লাহৰীঘাটৰ বিধায়ক ডাক্তৰ নজরুল ইসলামৰ মৌনতায় আৰু অধিক ক্ষোভিত করে তুলিছে বানাক্রান্তক। লাহৰীঘাটৰ পৰা আৰিফুল ইছলামৰ ৰিপৰ্ট, নিউজ 9 অসম। সরকারি একো নাই, একো কোৱা নাই, কোনো খবৰে লোৱা নাই, কোনো মানুহ খবৰে লোৱা নাই, কোনো আহাও নাই, খবৰে লোৱা নাই, কোনো খবৰে লোৱা নাই। আসলে ইয়াৰ প্ৰধান কাৰণটো হ'ল মথাউৰি। মানে আমাৰ স্থায়ী ৰিং বানৰ নিচিনা দিয়ে, পানী আহে ভাঙি যায়, কোনো স্থায়ী কাম নহয়। যিটো ভগ্ন হৈ আছে ছবছৰ হ'ল আজি, সেইটো কাৰণে পানী সোমাইছে, সেইটো কাৰণে পানী হ'ল। কি ক'ব চৰকাৰ, চৰকাৰে কি ক'লে, এইটো স্থায়ী হিচাপত প্ৰটেকশ্যন দিব লাগে, দিলে অঞ্চলৰ মানুহ বাচি, নিদিলেতো মানুহ এনে প্ৰত্যেক বছৰ কষ্ট খায়ে থাকিব। এইবাৰ বহুত গৰু চৰু মৰিছে মানুহে পানী ফুৰি, কিছুমান মানুহে গৰু ওলাই লৈ যাব পৰা নাই। উদ্ধাৰ কাৰ্য কোনোবা আহিছে নাই? কোনো অহা নাই, কোনো অহা নাই। কেনেকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাক কি হৈছে? সেইবিলাকতো যাৰ যাৰ, কালি এজন বয়সস্থ মানুহ পানীত বুৰ যোৱাৰ নিচিনা হৈছিল, টানি আজৰি লৈ গৈছে এই মানুহজনৰ দেউতা। একো নাই, খোৱা পানীও নাই, ৰিলিফো নাই, একো নাই, কোনো খবৰে নাই। কাৰণ দাবী কি, আমাৰ আগত পাইছিলোঁ, ইয়াৰ আগত বহুবাৰ পানী হৈছে, তেতিয়া আমি পাইছোঁ, চৰকাৰী সাহায্য পাইছিলোঁ, কিন্তু এইবাৰ একো নাই। চৰকাৰক কি দাবী জনাম, চৰকাৰৰ ইচ্ছা হ'লেহে দিম, কাৰণ চৰকাৰক কৈতো লাভ নাই, আমি ক'লেতো নাপাওঁ নহয়। পৰিৱৰ্তনৰ যি শ্লোগান দিব যি বিজেপি চৰকাৰ, এই বিজেপি চৰকাৰখন সম্পূৰ্ণৰূপে বিফল আমি ক'ব লাগিব। আমি এইকাৰণে ক'ব লাগিব যে যিটো বানপানীৰ সমস্যা অসমত, যিটো বানপানীৰ সমস্যা আজিলৈকে সেই তাৰ সমাধান নকৰিলে, তেখেতসকলে যি ইলেকশ্যনৰ আগে আগে তেখেতসকলে বহুতো কথা কৈছিলে যে আমি চৰকাৰ হ'লে আমাৰ বানপানীৰ সমস্যা আমি অসমত নাইকিয়া কৰিম, কিন্তু আজিলৈকে সেই সমস্যা আজিলৈকে সমাধান নহ'ল। আমাৰ এই বানপানী হোৱাৰ মেইন কাৰণটোৱে হ'ল 15 বছৰ, 6 বছৰ ধৰি আমি ভুগিব লগা হৈছে এইকাৰণেই।